Wow, holy body key, why is a sock soon over star? Hello guys, good evening, welcome back to my brand new blog. Aru camera to all of Mosilonson. Aru Aziamar 13th guessing Arambo Holo, Guess ready, who is it? I hear a whistle to tell his look, I got a full get up. Will I listen to his ear? Judas up in the law. আজি এজনী পিন্ধু এজোৰ পিন্ধিলে বহুত গধুৰ হয় কাৰণ ওপৰে চুপৰে যেনি তেনি উঠিবলগীয়া হ'লে এইযোৰ ভাল এইযোৰ মানে ওপৰত অলপ শ্লিপ নিচিনা লাগে আৰু এজনী পিন্ধু আজি এযোৰ পিন্ধি লওক বলক দেখাই আছো আপোনালোকক বাহিৰতো বলক ভিডিঅ'টো আৰম্ভ কৰি দিওঁ যদি সময় পাওঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যদি নেপাওঁ তেতিয়াহ'লে আৰু কি কৰিব উপায় নাই আৰু আপোনালোকে চেনেলটো ভিডিঅ'বিলাক চাইছে কিন্তু ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব ব্লগ আৰম্ভ কৰি দিওঁ তো বন্ধুসকল আজি আমাৰ 33 কেচিংটো আৰম্ভ হ'বৰ কাৰণে সকলো ৰেডি কৰিছোঁ আৰু সকলো আহি মেলি দেখিছে আৰু এতিয়া ডিউটি জইন কৰিছোঁ চাফ চাফাই চলাই লৈছোঁ মানে ভালকৈ চফা কৰি মেলি আমি কামটো আৰম্ভ কৰিম যাতে কোনো অসুবিধা নহয় সেইকাৰণে ইয়াত দেখিছে পাৱাৰ টং ৰেডি কৰি আছে যিটো টঙৰে আমি কেচিং পাইপবিলাক টাইট কৰিম তো দেখাই দিম আপোনালোকক যিমানখিনি সময় সুবিধা পাওঁ এইটোৱে হৈছে আমাৰ পাৱাৰ টংটো যিটো হাইড্ৰলিকৰ দ্বাৰা অপাৰেট হয় এইটো হাইড্ৰলিক চিষ্টেম আছে এইটো আৰু এইফালে এইটো ৱেল্ডিং কৰিবৰ কাৰণে ৱেল্ডিং মেচিন চেচিন চব ৰেডি কৰি থোৱা হৈছে আৰু দেখিছে আৰু এয়া আহিলে ফাৰ্ষ্ট পাইপডাল সেইডাল প্ৰথম পাইপডাল যাব দেখিছে পাছফালে হালধীয়া কালাৰ এটা বস্তু লাগি আছে যিটো কেচিং চু বুলি কয় এয়া আৰু আমি এইবিলাক চেণ্ট্ৰেলাইজাৰ পাতি বুলি কয় যিডাল যিবিলাক কেচিঙৰ চাৰিওফালে লগাই দিয়া হয় মানে কেচিঙৰ বাহিৰত লগাই দিয়া হয় আৰু কেচিংডালত লগাই দিয়া হ'লে লগাই দিয়া হয় আৰু আঙুঠিৰ নিচিনা চ' এয়া দেখিছে পুৰা লগাই মেলি ৰেডি আৰু তো গাইজ আমাৰ দেখিছে কেচিংবিলাক দিবলৈ আৰম্ভ কৰি দিছোঁ আৰু আমি মাজতে অলপ আমাৰ পাৱাৰ টংটো অলপ প্ৰব্লেম হৈছিলে সেইকাৰণে এতিয়া চেঞ্জ কৰি আছোঁ বেলেগ এটা আৰু মই এতিয়া খাবলৈ আহিলোঁ চব কেইটা বাজিছে 10 বাজিব হ'ল মানে কাম কৰি থাকিলে সময়টো কেনেকৈ পাৰ হয় গমেই নাপাওঁ তো বলক এতিয়া বাহিৰলৈ যাওঁ কিমান পাৰোঁ দেখাম চেষ্টা কৰিম আৰু দেখাবলৈ কিন্তু খুব বিজি হৈ আছোঁ অলপ ঠাণ্ডাটো খুবেই পৰিছে কিন্তু আজি জেকেট পিন্ধিবলৈ সময় নাপামে নেকি ইমান গৰম উঠা কাম কৰিম আজি যিমানখিনি পাৰোঁ সময় উলিয়াই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ যিসকলে ফ্ৰেচাৰ্ছ ৰিগত কৰিম বুলি ভাবিছে তেওঁলোকৰ কাৰণে কেচিংবিলাক কেনেকৈ কৰে সেইবিলাক এই মোৰ ভিডিঅ'টো চাই অলপ হ'লেও সুবিধা হ'ব বুলি ভাবিছোঁ গতিকে ভিডিঅ'বিলাক বনাবলৈ চেষ্টা কৰিছোঁ তো যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছে সেই যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু এয়া দেখিছে আৰু কেচিংডালৰ ওপৰত হেং কৰিবৰ কাৰণে যিটো বস্তু লগাওঁ যিটো এলিভেটৰ বুলি কয় দেখিছে সেইটো এলিভেটৰ বিভিন্ন ধৰণৰ থাকে সেইটো আমি ছাইডৰ এলিভেটৰ বুলি কওঁ দেখিছে লগাবলৈ চেষ্টা কৰিছোঁ লগাব বিচাৰিছোঁ লাগিলে আৰু এই লাগিলে লাগিলে হৈ গ'ল একেবাৰতে লগাই দিয়ে এজন কিন্তু এলিভেটৰ চেলিভেটৰ লগোৱাত খুব ভাল দেই দেখিছে আৰু এতিয়া ট্ৰেভেলিং ব্লকটোৱে ওপৰলৈ হেং কৰি কেচিংডাল লৈ গৈছে আৰু এইফালে ক্ৰেইনখন ডাউন কৰি দিছে আৰু চাব কেনেকৈ হেং কৰি দিয়ে কেচিংডাল এই বেলডাল লাগিছে নহয় লগতে গৈছিলেগৈ চ' এতিয়া হৈ গ'ল আৰু কোনো প্ৰব্লেম নাই অঁ বঢ়িয়া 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 ভণ্টি বঢ়িয়া বঢ়িয়া Thank you.
এনেকৈ আমি কেচিং পাইপবিলাক টাইট দি দি তললৈ ভৰাই গৈ থাকোঁ আৰু যিটোৱে টাইট দি আছে সেইটো পাৱাৰ টং বুলি কওঁ আৰু ইয়াতে কথা এটা কওঁ আপোনালোক যিসকলে মেকানিকত আই টি আই কৰি ৰিগত সোমাম বুলি ভাবিছে তেওঁলোকে এই বস্তুবিলাকো চাবলগীয়া হৈ যায় হা যিবিলাক পাৱাৰ টং বুলি কওঁ যিটো মই চলাই আছোঁ তেওঁলোকৰ বেয়া হ'লে কিবা বনোৱা মেলা তেওঁলোকে কৰিব লগা হয় দেখিছে এতিয়া চাহ খোৱাৰ সময় ওপৰে চাহ এটা আনি দিছে অলপ খাই মেলি জীয়াই মানে বহিছোঁ আৰু অলপ পুরা কুঁয়লি পড়ে আছে বাহির বাহির দৃশ্যটা অল্প দেখাইছে পুরা কুঁয়লি পড়ছে কিন্তু যে বহুত ঠান্ডা পড়ছে দেখিছে কেন হয়ে আছে